future officers, welcome to Career Class Daily Newspaper Editorial Analysis. য'ত আমি ডিসকাস কৰোঁ প্ৰতিদিনে significant editorial সমূহ যিহেতু APSC মেইনছ আহি আছে সেই সন্দৰ্ভত এনেকুৱা ধৰণৰ editorial সমূহে আপোনালোকক যথেষ্টখিনি ইনসাইটস প্ৰভাইড কৰিব। অলৰাইট ওকে আজিৰ টপিক সমূহ আমি চাই লওঁ। সো আমি কি কি টপিক আজি ডিসকাস কৰিম। আমাৰ প্ৰথম টপিকটো লোৱা হৈছে দা আসাম ট্ৰিবিউনৰ পৰা, দ্যাট ইজ এম্পাৱাৰিং স্মল টি গ্ৰোৱাৰ্ছ। এই টপিকটো কিন্তু যথেষ্টখিনি সিগনিফিকেন্স হোল্ড কৰে। আমি যদি মেইনছ পাৰ্সপেক্টিভ চাওঁ আমাক GS পেপাৰ 3 সুধি দিব পাৰে or GS পেপাৰ 5। অলৰাইট সো ইয়াত কোৱা হৈছে দা ইম্পেক্ট অফ স্মল টি গ্ৰোৱাৰ্ছ, কেনেকৈ স্মল টি গ্ৰোৱাৰ্ছ সকল আহিল, তেওঁলোকৰ কেনেকুৱা ধৰণৰ অৰিহণা আছে আমাৰ অসমৰ ইকনমিত, লগতে কেনেকুৱা ধৰণৰ চ্যালেঞ্জেছ তেওঁলোকে ফেস কৰে আৰু কি কি মেজাৰ্স আমি ল'ব পাৰোঁ টু এম্পাৱাৰ দেম। অলৰাইট সো দিস ইজ এ গুড এডিটৰিয়েল। দ্বিতীয় টপিকটো লোৱা হৈছে দা হিন্দুৰ পৰা, হেয়া হৈছে ক্লাইমেট ৰিজিলিয়েন্ট ফাৰ্মিং ইন ইণ্ডিয়া। ভেৰি ইম্পৰ্টেণ্ট। আজিৰ দিনত আমি দেখিছোঁ কেনেকৈ ক্লাইমেট চেঞ্জসমূহ হৈ আছে আৰু তাৰ প্ৰকোপটো কেনেকৈ এগ্ৰিকালচাৰ ডমেইনে ফেস কৰি আছে। ৰাইট সো ইয়াৰ ৰিলেটেড কিছুমান সিগনিফিকেন্ট ডাটাসমূহ আমাক ইয়াত প্ৰভাইড কৰা হৈছে, সেইখিনি কিন্তু আমাক এক্সামত এনসাৰ ৰাইটিঙত যথেষ্টখিনি হেল্প কৰিব। অলৰাইট সো এনেকুৱা টপিকসমূহ আমাক ডাইৰেক্টলি GS পেপাৰ 3 সুধি দিব পাৰে। সো দুটাই সিগনিফিকেন্ট টপিক হয়। সো ফাৰ্স্ট টপিকটো আমি বুজিবলৈ চেষ্টা কৰোঁ। আমাৰ ফাৰ্স্ট টপিকটো লোৱা হৈছে দা আসাম ট্ৰিবিউনৰ পৰা, দ্যাট ইজ এম্পাৱাৰিং স্মল টি গ্ৰোৱাৰ্ছ। অলৰাইট সো আমি যদি এই এডিটৰিয়েলটো মূলতে কি কথানো উল্লেখ কৰিছে সেইখিনি যদি আমি চাওঁ, দি এছেন্স অফ দি এডিটৰিয়েল ইজ টু হাইলাইট দি ট্ৰান্সফৰ্মেটিভ ইম্পেক্ট অফ স্মল স্কেল টি কাল্টিভেশ্যন অন লোকেল ইকনমিজ ইউজিং হিষ্টৰিকেল এণ্ড কণ্টেম্পৰৰী এক্সাম্পল ফ্ৰম চাইনা এণ্ড আসাম। সো ইয়াত কোৱা হৈছে যে চাইনাত অতীতত কেনেকৈনো তেওঁলোকৰ টি ইণ্ডাষ্ট্ৰি গঢ় লৈ উঠিছিলে, কি উদ্দেশ্যে আনা হৈছিলে, ৰাইট, আৰু কণ্ট্ৰাষ্টিং টু ডেট অসমত কেনেকৈ আনা হৈছিলে আৰু তাৰ ফলত আজিৰ দিনত যেনেকৈ স্মল টি গ্ৰোৱাৰ্ছসকল ওলাই আহিছে, সো তেওঁলোকে কেনেকৈ আমাৰ ইকনমিক অৰিহণা আগবঢ়াইছে। ৰাইট সো ধুনীয়া এটা এডিটৰিয়েল হয়, আমি বুজোঁ। প্ৰথমতে আমি বুজিম টি কাল্টিভেশ্যন ইন চাইনা। সো চাইনাত কেনেকৈনো টি ইণ্ডাষ্ট্ৰি গঢ় লৈ উঠিলে। সো ইনিচিয়েলি চাইনাৰ যিটো টি ইণ্ডাষ্ট্ৰি ডেট ৱাজ মোৰ অফ এ কটেজ ইণ্ডাষ্ট্ৰি। ৰাইট সো ইনিচিয়েলি টি কাল্টিভেশ্যন ইন চাইনা ৱাজ স্মল স্কেল ফেমিলি বেছড এক্টিভিটি। Every farmer had a small tea garden for personal use and some surplus for sale. এই ধৰক আমাৰ ঘৰতে আজিকালি আমি হয়তো কেতিয়াবা ঘৰতে কিচেন গাৰ্ডেনিং কৰোঁ, শাক পাচলি দুটামানেই লগালোঁ, এই ধৰক জলকীয়াটোকে লগালোঁ ঘৰৰ নিজৰ পাৰ্চনেল ইউজৰ কাৰণে। তেনেকুৱা ধৰণেই আছিলে আচলতে চাইনাটো এই টি ইণ্ডাষ্ট্ৰি। ৰাইট সো নিজৰ ঘৰতে কেইখনমান আচলতে চাহ বাগিচা থাকে, তাৰ পৰা সেই কুহপাতটো উলিয়াই তেওঁলোকে নিজৰ পাৰ্চনেল ইউজৰ কাৰণে হাৰ্ভেষ্ট কৰিছিলে। অলৰাইট কিন্তু কিছুমান যদি এক্সেছ থাকি যায় সেইখিনি বিক্ৰী কৰি দিছিলে। যেনেকৈ ধৰক আমাৰ ঘৰতে এগালমান কোমোৰা লাগিলে, কেইটামান কোমোৰা আমি খালোঁ, বাকীখিনি আমি বেলেগক দি নিদিওঁ জানো, ঠিক তেনেধৰণেই আছিলে। So Robert Fortune observed কৰিলে যে in 1843 he noted that small farms of 1 to 5 acres were common. So he চাইনাত চাওক তেতিয়া পপুলেশ্যন কম আছে আৰু মাটি বহুত আছিলে। ৰাইট সো প্ৰত্যেক ঘৰ মানুহৰে একথা নহয় 1 to 5 acres of land আছিলে। ৰাইট ভালে ইমান মাটি আছিলে সেই সময়ছোৱাত, আৰু তেওঁলোকে তাতে নিজৰ ঘৰো থাকে তাতে আৰু ধুনীয়াকৈ আচলতে চাহ বাগিচা ইত্যাদিও কৰে, হয়নে। সো তেওঁলোকৰ যিহেতু এটা টি কনজাম্পশ্যন কৰিব লাগে, হয়নে। সো তেওঁলোকৰ নিজৰে আছে। দ্য চাৰ্পাছ টি চ'ল্ড বাই দিছ ফেমিলি প্ৰভাইডেড এডিশ্যনেল ইনকাম। সো কিছুমান যদি চাহপাত বেছিকৈ থাকি যায় সেইখিনি তেওঁলোকে বিক্ৰী কৰি দিছিলে। ৰাইট তাৰপিছত লাহে লাহে আমি যদি চাওঁ তেওঁলোকৰ প্ৰডাকশ্যন প্ৰচেছ কেনেকুৱা হয়। টি লিভছ ৱে প্লাকড বাই দ্য ফেমিলি মেম্বাৰ্ছ ষ্টাৰ্টিং ফ্ৰম দ্য মিড এপ্ৰিল উইথ ছাবচিকুৱেণ্ট প্লাকিং লেটাৰ ইন দ্য ছিজন। সো আজিৰ দিনত আমি যদি চাওঁ আমাৰ অসমৰ চাহ বাগিচাসমূহত কি হয়, ডাঙৰ ডাঙৰ চাহ বাগিচাত বিশেষকৈ টি ট্ৰাইবছসকলে সেই চাহপাতটো তেওঁলোকে প্লাক কৰে। ৰাইট সো তেওঁলোক বহুত বেছি দখল আছে সেই জেগাটোত, কেনেকৈ প্লাক কৰিব লাগে, কোনটো কুহপাত ল'ব লাগে এক্সেক্টলি তেওঁলোকে জানে। হয় সো তেনেকুৱাকৈ আমি যদি চাইনাত চাওঁ most of the family members were associated with such task. Right যিহেতু নিজৰ বাৰীখনতে অকণমান আছে সেই গোটেইখিনি ফেমিলি মেম্বাৰ্ছে প্লাক কৰে। তাৰপিছত যেতিয়া সেই ফেমিলি মেম্বাৰ্ছে সেই কুহপাতসমূহ তেওঁলোকে প্লাক কৰি ল'লে, ৰাইট সো সেইখিনিতো এতিয়া অকণমান প্ৰচেছ কৰিব লাগিব। সো লিভছ ৱে প্ৰিপেয়াৰ্ড ইউজিং বেছিক হাউচ হোল্ড টুলছ এজ ডিছক্ৰাইব বাই চেমুৱেল বল, ৱে দ্য ছেইম ভেছেলছ ইউজ ফৰ কুকিং were also used for the tea roasting. Right সো তেওঁলোকে এনেকৈ ডলাত লৈ আনিছিলে দেখিছে। সো এনেকৈ চাহপাতবিলাক কুহপাতবিলাক আনে, ধুনীয়াকৈ তেওঁলোকে চালি জাৰি চাই কিবা বেয়া পাত আছে নেকি বা কি হয়। তাৰপাছত যিখিনি ঘৰৰে সামগ্ৰী পা সেইখিনি
তলত আচলতে তেতিয়া জুইহে আছিল আৰু জুই চুই লগাই সেই ডলাখনতে বা তেনেকুৱা টুলছবিলাকতে সেই পাতসমূহ ৰোষ্ট কৰিছিলে ৰোষ্ট কিয় কৰে যাতে এই পানীখিনি উৰি যায় ৰাইট যেতিয়া সেইখিনি শুকান হৈ থাকিব বহুত দিনলৈ ভাল হৈ থাকিব বা যদি পানীয়ে চানীয়ে বা সেই এনেকৈ সতেজ হৈ তেনেকেই পেলাই থৈ দিয়ে চ' ভেঁকুৰ ইত্যাদি লাগি যাব পাৰে চ' তেতিয়াৰ সেইখিনি টেকনিক আছে ধুনীয়াকৈ শুকুৱাই মেলুৱাই ধুনীয়াকৈ তেওঁলোকে প্ৰিজাৰ্ভ কৰি ৰাখিছিলে ৰাইট তাৰপিছত কি হ'ল তাত খুব বেছি ইউৰোপিয়ান ট্ৰেডাৰ্ছসকল যাবলৈ ল'লে চ' তেওঁলোকেও গম পালে যে চাইনাত এনেকৈ টি এটা আছে ৰাইট চ' তেওঁলোকে যেতিয়া ফাৰ্ষ্ট খালে তাত যিহেতু কেফেইন আছে দেখিলে যে বেছি এনাৰ্জি দুখোন আহি যায় কাম কৰিবলৈ আৰু ভাল লাগে চ' তেওঁলোকে ভাবিলে এইটো এটা ভাল অপৰচুনিটি হয় ৱাই নট উই হাৰ্নেছ দিছ অপৰচুনিটি এণ্ড টেক টি টু দ্য ৱেষ্ট মাৰ্কেট ৰাইট চ' নিজৰ তাত যদি আমি এইখিনি বিক্ৰী কৰিব পাৰোঁ ইয়াৰ পৰা কম দামত বিক্ৰী তাত যদি ভাল আৰু বেছি দামত বিকিব পাৰোঁ চ' ইয়াৰ পৰা আমাৰ ভাল লাভটো হ'ব ৰাইট চ' তেওঁলোকে এনেকুৱা ধৰণৰ চ' চাইনিজ কমিউনিটিজৰ ওচৰত গ'ল তেওঁলোকে বিচাৰিলে যে আমাক আৰু বিকিব নেকি চ' উইথ দ্য ৰাইজ অফ কমাৰ্চিয়েল প্ৰডাকশ্যন মোৰ ছফিষ্টিকেটেড ইমপ্লিমেণ্টছ এণ্ড কমিউনিটি ফেক্টৰিজ ৱে ইণ্ট্ৰডিউচ ৰাইট কাৰণ বেছি ডিমাণ্ডটো বাঢ়ি বাঢ়ি গৈ আছে লগতে গ্ল'বেল ট্ৰেড হৈ পৰিলে চ' বাই দ্য মিড 19th century চাইনা ৱাজ দ্য প্ৰাইমেৰী ছাপ্লায়াৰ অফ দ্য টি চ' তেওঁলোকে সেই কি প্লেয়াৰ হৈ পৰিলে ৰাইট মষ্ট ডমিনেটিং ওৱান আৰু চাব যেতিয়া বেছিকৈ এটা কমিউনিটিৰ ওচৰত এতিয়া ছাপ'জ ইউৰোপিয়ান ট্ৰেডাৰ্ছসকলে বাৰে বাৰে চাইনিজসকলৰ লোকসকলৰ ওচৰলৈ গৈ আছে যে আমাক চাহ লাগে চ' তেওঁলোকে নিজৰ আৰ্বিট্ৰেৰী কিছুমান প্ৰাইচিং কৰি দিব পাৰে অসমৰ ক্ষেত্ৰত যদি মই কওঁ বা ভাৰতৰ কাৰেঞ্চি ক্ষেত্ৰত যদি কওঁ আজি ছাপ'জ 10 টকাত পাই আছে কিন্তু ইমান বেছি ডিমাণ্ড আহি গৈছে ডিমাণ্ড আহি গ'লে কি হ'ব ৰাইট সেইখিনি আচলতে ছাপ্লাইওতো কৰিব লাগিব সেই ক্ষেত্ৰত যোনে বেছি দাম দিব তাকে দি দিব চ' দেখিছে চ' 10 টকা সামগ্ৰীটো হয়তো 50 টকাতো দি দিব পাৰে দেখিছে চ' কেনেকৈ তেওঁলোকে সেই লাভটো উঠাব পাৰিলে চ' তাৰ যদি ইকনমিক ইম্পেক্টটো আমি যদি চাওঁ গ্ৰাছ ৰুট কণ্ট্ৰিবিউশ্যন টি কাল্টিভেশ্যন ৰুটেড ইন স্মল স্কেল ফাৰ্মিং ব্ৰড ইকনমিক বেনিফিটছ টু দ্য ব্ৰডাৰ চাইনিজ কমিউনিটি দেখিছে চ' যিমান বেছি ডিমাণ্ড বাঢ়ি গ'ল সিমান বেছি চাইনিজ কমিউনিটিসকলে তাৰ লাভটো উঠাব পাৰিলে কিয় বিকজ চাওক কমিউনিটি ফেক্টৰিজ হ'ল সেইটো হংছ বুলি কোৱা হয় আৰু প্ৰত্যেকখন ঘৰতে আচলতে একোটা নিজৰ চাহ বাগান আছিলে চ' তেওঁলোকে চবেই সেই ফেক্টৰীত গৈ কিনি তাতে প্ৰচেছ কৰে ৰাইট চ' তাৰ পাছত কি হ'ল যিহেতু তেওঁলোকে ইউৰোপিয়ান ট্ৰেডাৰ্ছসকলক বিকিব তাৰপৰা যিমানখিনি লাভ পালে চবেই নিজে নিজৰ ভাগত পাই গ'ল আকৌ দেখিছে চ' তেনেকৈ কমিউনিটিটোক আচলতে বেনিফিট কৰা হ'ল বাট কণ্ট্ৰাষ্ট টু ডেট আমি যদি অসমৰ ক্ষেত্ৰত চাওঁ আমাৰ ইয়াত টি কাল্টিভেশ্যন যেতিয়া কৰা হৈছে উদ্দেশ্যটোৱে বেলেগ আছিলে চ' ব্ৰিটিছসকলে যেতিয়া গম পালে চাহ দুখন যিহেতু চাহৰ চাহিদা বহুত বাঢ়ি গৈছিলে সেই সময়ত দেখিলে যে অসমৰ চিংফত সেই ঠাইখনতো দেখোন চাহপাত পায় ৰাইট কাৰণ কিয় বিকজ চিমিলাৰ টাইপ অফ ক্লাইমেটিক কণ্ডিশ্যন আৰু যিমানখিনি টপ'গ্ৰাফি দৰকাৰ হৈছে গোটেইখিনি পোৱা গৈছে ৰাইট চ' তেতিয়া দেখিলে এইটো দেখোন ভাল কথা ডিস্কভাৰী কৰিলে যে ইয়াত দেখোন ভালকৈ চাহ বাগিচা থ্ৰাইভ কৰিব চ' ব্ৰিটিছসকলে এটা কেপিটেলিষ্ট ভিজন লৈ কিনি আমাৰ অসমত চাহ বাগিচাসমূহ আনিলে চ' আনলাইক চাইনা টি কাল্টিভেশ্যন ইন আছাম ৱাজ এষ্টাব্লিছ এজ এ কেপিটেলিষ্ট ভেঞ্চাৰ বাই দ্য ব্ৰিটিছ দেখিছে চ' তেওঁলোকে আগৰ পৰাই আচলতে ভিজন লৈ আহিলে যে আমি ডাঙৰকৈ ইয়াত যিহেতু চাইনাই মেজৰ প্লেয়াৰ হৈ আছে তেওঁলোকক বহুতখিনি পইচা দিব লগা হৈছে এতিয়া যিহেতু আমাৰ কণ্ট্ৰলতে আছে অসম বা গোটেই ব্ৰিটিছ ইণ্ডিয়া চ' আমি ইয়াতে নিজে চাহ বাগিচা ইয়াতে চাহ উৎপাদন কৰিম ৰাইট চ' বহুত ডাঙৰ মাটি আচলতে তেওঁলোকে লৈ ল'লে চ' ইয়াতে আপোনালোকে মন কৰিব যিসকল লোকেল লোক আছিলে কোনো ধৰণৰ তেনেকুৱা বেনিফিটছসমূহ তেনেকৈ নাপালে চ' লেণ্ড একুইজিশ্যন কৰিলে ব্ৰিটিছ একুৱাই লাৰ্জ ট্ৰেক অফ লেণ্ড টু ছেট আপ এক্সটেনচিভ টি প্লাণ্টেশ্যন কাৰণ ইমানেই বেছি গঢ় লৈ উঠিছিলে ইমানেই বেছি চাহিদা হৈ পৰিছিলে ৰাইট তাৰপিছত ইম্পৰ্টেড লেবাৰ এণ্ড ইনপুটছ চ' কি হ'ল যেতিয়া আমাৰ লোকেল লোকসকলক দিছিলে তেওঁলোকে ভালকৈ কামটো কৰিব পৰা নাছিলে চ' কোৱা হৈছে যে সেই সময়ছোৱাত বহুতে কানি খাই থাকে হয়নে চ' তেওঁলোকক যিমানখিনি কষ্ট কাৰণ আমাৰ অসমত এনেকুৱা আছিলে খুব বেছি ফাৰ্টাইল আছিলে মাটিটো আমি ইমান বেছি কষ্ট কৰিব লগা নাছিলে আমাৰ ছাষ্টেইনেঞ্চ লেভেলৰ যিমানখিনি খোৱা চোৱা বস্তু চব ধুনীয়াকৈ পাই যায় কিন্তু ইয়াত যেতিয়া তেওঁলোকে এনেকুৱা চাহ বাগান ইত্যাদি কৰিলে সেইখিনি পাতটোক আনিবলৈ সেই ৰ'দতে হওক বৰষুণতে কৰা যথেষ্টখিনি কষ্টৰ প্ৰয়োজন হয় ৰাইট চ' তেওঁলোকে ভাবিলে যে আমাৰ ইয়াৰ পৰা যদি মানুহসকলক লওঁ অসমৰ লোকসকলক লওঁ তেওঁলোকে ইমান বেছি প্ৰডাক্টিভিটি নাপাব পাৰে চ' কি কৰিলে তেওঁলোকে ঝাৰখণ্ড ওড়িশা সেই ৰিজনৰ পৰা মাইগ্ৰেশ্যন কৰি লোকসকলক আনিলে ৰাইট চ'
তেওঁলোকৰ কাৰণে সেইটো টি ট্ৰাইবছসমূহ সকল আচলতে আমাৰ অসমত তেওঁলোকে ছেটেল হ'ল ৰাইট আৰু তেওঁলোককো ভুৱা কথা কৈ কিনি আনিছিলে অসমত যে কিবা বেলেগ কামত চ' তেনেকুৱা কথা চাহ বাগিচাৰ লোকসকলৰ ধুনীয়াকৈ গান চান কিছুমান আছে সেইখিনি কথা প্ৰকাশ কৰে বাৰু যি কি নহওক চ' আমি দেখিলোঁ যে আমাৰ অসমত লেবাৰসমূহ ইম্পৰ্ট কৰা হ'ল বেচিকলি ফ্ৰম ঝাৰখণ্ড ওড়িশা এই ৰিজনৰ পৰা ৰাইট আৰু চাওক সেই সময়ছোৱাত আমাৰ ৰাইচ কাল্টিভেশ্যন ছাষ্টেইনেঞ্চ লেভেলত কৰা হয় এখন পৰিয়ালত যিমানখিনি দৰকাৰ হয় সেইখিনিৰ ওপৰতে ভিত্তি কৰি তেওঁলোকে খেতি ইত্যাদি কৰিছিলে বাট যেতিয়া মাটি দৰকাৰ হ'ল সেই খেতিখিনি আচলতে কেছ ক্ৰপ ডেট ইজ এই টি কাল্টিভেশ্যনক ৰিপ্লেচ কৰি দিলে চ' মানুহৰ খাদ্যৰো নাটনি হৈ পৰিছিলে দেখিছেনে কেনেকৈ তেওঁলোকে আমাৰ গোটেই ইকনমি হওক আমাৰ এগ্ৰিকালচাৰ গোটেই ডমেইনটো ক্ৰম্বল কৰি দিছিলে তেওঁলোকে অকল নিজৰ লাভটোহে চালে চ' ব্ৰিটিছ অ'নাৰ্ছসকলে অকল নিজৰ লাভটোহে পালে চ' যিমানখিনি চাহ ইয়াৰ পৰা নিয়া হৈছিলে সেইখিনি আকৌ লণ্ডনত গৈ অকশ্যন কৰিছিলে চ' গোটেই প্ৰফিটটো কাক বেনিফিট কৰিলে ব্ৰিটিছসকলক কৰিলে চ' এতিয়া চাবচোন আমি কি কওঁ যে অসমৰ প্ৰথম এণ্টাৰপ্ৰিনৰ কোন আছিলে সেয়া মণিৰাম দেৱান ৰাইট যোৱা বছৰো আহিছিলে APSCত আহিছিলে চ' এই ক্ষেত্ৰত আমি খুব কমেই অসমীয়া লোক আছিলে প্ৰায়ভাগ গোটেই লাভটো ব্ৰিটিছসকলে উঠালে বাট আমি যদি এতিয়া চাওঁ চাইনাত দেখিছেনে প্ৰত্যেকটো কমিউনিটিয়ে সেই লাভটো উঠাব পাৰিছিলে লগতে ইকনমিক আইচলেশ্যন অফ দ্য লোকেলছ হ'ল টি গাৰ্ডেনছ ৱেৰ আইচলেটেড ফ্ৰম দ্য লোকেল ইকনমি প্ৰভাইডিং লিটল বেনিফিট টু দ্য ইণ্ডিজিনিয়াছ পপুলেশ্যন অফ আছাম ৰাইট চ' ইমানকৈ আমাৰ চাহ টি গাৰ্ডেন আছে যদিও আমি তাৰ যিমানখিনি ইকনমিক বেনিফিটছ আছিলে সেইখিনি আমি হাৰ্নেছ কৰিব নোৱাৰিলোঁ চ' পষ্ট ইণ্ডিপেণ্ডেঞ্চৰ ক্ষেত্ৰত যদি চাওঁ এই মাত্ৰটো আমি পঢ়ি আছোঁ যে প্ৰি ইণ্ডিপেণ্ডেঞ্চত কি হৈছিলে আফটাৰ দ্য ইণ্ডিপেণ্ডেঞ্চ চ' কণ্টিনিউড কেপিটেলিজম আমি দেখিছোঁ ইভেন আফটাৰ দ্য ইণ্ডিয়াছ ইণ্ডিপেণ্ডেঞ্চ দ্য টি ইণ্ডাষ্ট্ৰি ৰিমেইন ইন দ্য হেণ্ডছ অফ কেপিটেলিষ্ট একেই হৈ থাকিলে এতিয়া চাব বেলেগ কমিউনিটি মষ্টলি ফ্ৰম দ্য নৰ্থ ইণ্ডিয়া নৰ্থ ৱেষ্ট ইণ্ডিয়াৰ ফালৰ পৰাই লোকসকলে লৈ আছে চ' জালান দেখিব মনোহাৰী হেৰিয়ে চাব বা কানৈয়ে চাব ৰাইট চ' আমাৰ লোকেল লোকসকলে পোৱা নাই চ' ইয়াত মই কোনো বিতৰ্কৰ ক্ষেত্ৰত কোৱা নাই চ' ইয়াত যিখিনি কৈছে মই সেইখিনি এক্সাম্পল হওক ক'বলৈ চেষ্টা কৰিছোঁ ৰাইট চ' দে আৰ অফেন ফ্ৰম দ্য আউটছাইড চ' লিমিটেড লোকেল বেনিফিটছ হ'ল য়েছ দে আৰ ছাম কাইণ্ড অফ ফিলান্থ্ৰপিক এফৰ্ট যেনে ধৰক ডাঙৰ ডাঙৰ ইউনিভাৰ্চিটি আনিলে কানৈ কলেজ আনিলে এনেকুৱা ঢেৰ কিবা কিবি তেওঁলোকে যথেষ্টখিনি কৰিছে লোকেল লোকসকলৰ কাৰণে বাট অ'ভাৰঅল বেনিফিটটো যদি চাওঁ একেই হৈ থাকিলে তেওঁলোকে সেই যিমানখিনি টি ট্ৰাইবছ তেওঁলোকেই কামখিনি কৰে বা যিমানখিনি বেনিফিটছ আছিলে মষ্টলি তেওঁলোকৰ হাততে থাকে ৰাইট লোকেল লোকসকলে ইমানকৈ নাপালে দ্য অ'ভাৰঅল ইকনমিক ইম্পেক্ট অন আছাম ৰিমেইন মিনিমাল এজ প্ৰফিটছ ৱে ষ্টিল লাৰ্জলি চিফন অফ ৰাইট দেখিছে এনেকুৱা হ'ল তাৰপিছত আহিলে দ্য ইমাৰ্জেঞ্চ অফ দ্য স্মল টি গ্ৰ'ৱাৰ্ছ চ' ৰিচেণ্ট ডেভেলপমেণ্ট যদি আমি চাওঁ ষ্টাৰ্টিং ফ্ৰম দ্য 1980s ইণ্ডিভিজুৱেল এছামিজ অণ্টাৰপ্ৰিনিয়ৰ বিগেন কাল্টিভেটিং টি ইন স্মল প্লটছ একিন টু দ্য হিষ্টৰিক চাইনিজ মডেল চ' চাইনিজ মডেল যেনেকৈ চবৰে 1 to 5 acres অফ লেণ্ড আছিলে ৰাইট চ' তেনেকৈ আমাৰ অসমতো বহুতখিনি মাটি আছিলে সেই মাটিখিনিতে আজি পৰ্যন্ত আমি দেখিছোঁ খুবেই ক্ষুদ্ৰ চাহ ব্যৱসায়ী লোকসকল আহি আহিছে ৰাইট আৰু যেতিয়া আমাৰ অসম আন্দোলন হৈ আছিলে তেতিয়া বহুতখিনি প্ৰশ্ন উঠিছিলে ৰিগাৰ্ডিং আমাৰ নিবনুৱা লোকসকলৰ কি হ'ব আমি সংস্থাপন কেনেকৈ দিম চ' তেতিয়া বহুতে ক'লে যে আমি চাহ বাগান খুলিম ৰাইট চ' এনেকৈও আমি দেখিছোঁ বহুতসমূহ স্মল টি গ্ৰ'ৱাৰ্ছসকল এক্সপাণ্ড হৈ আহি থাকিলে ৰাইট আৰু ইকনমিক ইণ্টিগ্ৰেশ্যন যদি আমি চাওঁ চ' স্মল টি গ্ৰ'ৱাৰ্ছ নাও কণ্ট্ৰিবিউট ছিগনিফিকেণ্টলি টু দ্য আছাম ইকনমি কাল্টিভেটিং এৰাউণ্ড 48% অফ দ্য ষ্টেট গ্ৰীণ টি লিভছ চ' ভেৰি ইম্পৰ্টেণ্ট ডাটা চ' আজিৰ দিনত আমি যদি চাওঁ আমাৰ ক্ষুদ্ৰ চাহ ব্যৱসায়ী লোকসকলে প্ৰায় 48% অফ দ্য ষ্টেট গ্ৰীণ লিভছ তেওঁলোকে কণ্ট্ৰিবিউট কৰে ৰাইট তেওঁলোকে কাল্টিভেট কৰি আছে চ' দিছ ইজ ইম্পৰ্টেণ্ট ডাটা চ' এটা সময়ত য'ত আমি দেখিছোঁ ডাঙৰ ডাঙৰ গোটেই কেপিটেলিষ্ট ইণ্টেনশ্যনত অনা হৈছে য'ত আমাৰ ক্ষুদ্ৰ চাহ ব্যৱসায়ীসকলৰ বা লোকেল কমিউনিটিছসকলে ইমানকৈ লাভ পোৱা নাছিলে সেই সূত্ৰে আজিকালি আমি দেখিছোঁ এনেকৈ এডভান্স হৈ উঠিছে ৰাইট চ' দিছ ইজ ভেৰি ইম্পৰ্টেণ্ট কাৰণ যেতিয়া আমাৰ লোকেল লোকসকলে যেতিয়া লাভসমূহ পাব চ' আমাৰ আছাম ইকনমিটো তেওঁলোকে এইখিনি নিজৰ অৰিহণা দিব পাৰিব ৰাইট কিন্তু কথাটো হ'ল ক্ষুদ্ৰ চাহ ব্যৱসায়ী লোকসকলে যথেষ্টখিনি চেলেঞ্জেছ ফেচ কৰে যেনে ধৰক কোৱালিটি কমপ্লায়েঞ্চ চ' এক্সেচিভ পেষ্ট ইত্যাদি তেওঁলোকে ইউজ কৰে যিহেতু কৈছে ক্ষুদ্ৰ চাহ ব্যৱসায়ী লোক হয় চ' তেওঁলোকৰ হয়তো কিছুমান পেষ্ট এটেক হৈ যাব পাৰে তেওঁলোকৰ ভাল এৱেৰনেছ নাথাকিব পাৰে চ' কোনোবা দোকান এখনত গৈ ক'লে যে আমাৰ চাহ বাগিচাত বহুত বেছি পোক লাগিছে বা এনেকুৱা পেষ্ট এটেক হৈছে চ' তেওঁলোকে ক'ব এই পেষ্টিচাইডটো মাৰি দিব চব ভাল হৈ যাব চ' সেইখিনিতো কিমান
মাত্ৰাত মাৰিব লাগে কি কথা তেওঁলোকে নাজানে তাৰ ফলত পুৰা ধাই ধুম মাৰি দিয়ে তাৰ ফলত আমি দেখিছোঁ যিমানখিনি আচলতে কমপ্লায়েন্স থাকিব লাগে কোৱালিটি কমপ্লায়েন্স থাকিব লাগে সেইখিনি তেওঁলোকে মেইনটেইন কৰিব পৰা নাই তাৰ ফলত কি হ'ব তেওঁলোকে এইখিনি এক্সপোৰ্ট কৰিব নোৱাৰিব ৰাইট কাৰণ কোৱালিটি তেওঁলোকে এডহেৰেন্স কৰাই নাই এইবিলাক এটা ডাঙৰ ইস্যু তাৰপিছত টেষ্টিং এণ্ড চাৰ্টিফিকেশ্যন চ' লেক অফ ইনফ্ৰাষ্ট্ৰাকচাৰ ফৰ টেষ্টিং গ্ৰীণ লিভছ এতিয়া টেষ্ট কৰিবলৈতো কিবা ভাল ইনফ্ৰাষ্ট্ৰাকচাৰ থাকিব লাগিব আৰু প্ৰত্যেকখন গাঁৱতো থাকিব নোৱাৰে তেওঁলোকে কিমান গৈ গ্ৰীণ লিভছসমূহ চাব ৰাইট ফৰ পেষ্টিচাইড ৰেচিডিউজ কমপ্লিকেটছ এডহিয়েৰেন্স টু দ্য কোৱালিটি ষ্টেণ্ডাৰ্ডছ লগতে ইকনমিক ভালনাৰেবিলিটি ভেৰি ইম্পৰ্টেণ্ট চ' প্ৰাইচ ভলেটিলিটি বহুত আছে চে ফৰ এক্সাম্পল আজি যদি আমি চাহপাত 1 কেজিত ৰাইট 1 কেজিত যদি কোনোবাই 45 rupees পাইছে তো ভেৰি নেক্সট 2-3 ডেইজৰ পাছত হয়তো 1 কেজিত তেওঁলোকে আকৌ 12 টকা পাই যাব পাৰে দেখিছে চ' আপ ডাউন হৈ থাকে তো তাৰ ফলত কি হয় ফাইনেন্সিয়েল ষ্টেবিলিটি এটা দেখা পোৱা নাযায় চ' যেতিয়া 12 rupees পাই গ'ল চ' যিমানখিনি কষ্ট ইনকাৰ হৈছে কাৰণ কিমান কেজি তেওঁলোকে যোনে প্লাক কৰে কি কথা তেওঁলোকতো পইচা দিব লাগিব হয়নে চ' বহুতখিনি বস্তু এছ'চিয়েট হৈ থাকে চ' তাৰ ফলত বহুতখিনি লছ হয় তাৰপিছত লিমিটেড বাৰ্গেনিং পাৱাৰ এতিয়া চাওক লাৰ্জ স্কেল যেতিয়া চাহ বাগান থাকে যিহেতু তেওঁলোকে বহুত এটা হাই ইণ্টেনচিটিত প্ৰডাকশ্যন কৰে চ' সেইটো ৰিলেটেড কিছুমান এক্সপৰ্ট ৰিলেটেড আৰু বহুতখিনি কিবা থাকে চ' তাৰ সেই ডাঙৰ বাগানখনৰ মালিকটোৱে বা অ'নাৰজনে কিছুমান কথা ক'লে সেইখিনি আচলতে গুৰুত্ব সহকাৰে লোৱা হয় ৰাইট যে এইটো অকণ ইছ্যু বাট যেতিয়া সৰু সৰু ক্ষুদ্ৰ ব্যৱসায়ী তেওঁলোকে হয়তো কেতিয়াবা মেক্স টু মেক্স 20 কেজি 30 কেজি এনেকৈ চাহপাত দিব পাৰিছে ৰাইট চ' সেই ক্ষেত্ৰত তেওঁলোকৰ যিমানখিনি চেলেঞ্জেছ ফেচ কৰি আছে সেইখিনি আচলতে ইমান গুৰুত্ব সহকাৰে লোৱা নহয় ৰাইট চ' বা কোনোবা ধৰক লিমিটেড বাৰ্গেনিং পাৱাৰ হৈ যায় যিহেতু মই কৈছোঁ 1 কেজিত কোনোবা 45 পাই আছে কাৰোবাক 12 দি দিছে তাৰ যদি তেওঁ কৈছে মোক 12 নহয় মোক যেনে তেনে হ'লেও 30 rupees দিবই লাগিব চ' এনেকুৱা হ'ব ফেক্টৰীজনে ভাবিব এই আপোনাৰ পৰা নল'লেও আমাৰ একো প্ৰব্লেম নাই বিকজ আমি আন জেগাত পাই যাম দেখিছে চ' তেনেকুৱা ধৰণৰ ইছ্যুজ কিছুমান হৈ যায় অলৰাইট তাৰপিছত ইনফ্ৰাষ্ট্ৰাকচাৰ এণ্ড ৰিচোৰ্চেছৰ ক্ষেত্ৰত চ' অবটেইনিং হাই কোৱালিটি প্লান্টিং মেটেৰিয়েলছ এণ্ড আদাৰ ইনপুটছ কেন বি চেলেঞ্জিং কাৰণ ইয়াত যিহেতু ক্ষুদ্ৰ চাহ ব্যৱসায় হয় ইমান বেছি ইনভেষ্ট কৰিব পৰা নাযায় ৰাইট বিকজ কষ্ট ইনকাৰ হ'ব আৰু যথেষ্টখিনি অন্যান্য বহুতো আচলতে ৰিজন এছ'চিয়েট হৈ থাকে চ' লেক অফ এডভান্স ইকুইপমেণ্ট হৈ পৰে STG অফেন ৰিলাই অন বেচিক টুলছ এণ্ড লেক অফ এক্সেছ টু মডাৰ্ণ এগ্ৰিকালচাৰ মেচিনাৰী এণ্ড প্ৰচেছ ফেচিলিটিছ ৰাইট তাৰ পিছৰ হৈছে ক্লাইমেট চেঞ্জ চ' দিছ ইজ দ্য মষ্ট ছিগনিফিকেণ্ট ইম্পেক্ট মষ্ট ছিগনিফিকেণ্ট চেলেঞ্জেছ চ' এনভাইৰমেণ্টেল শ্বকছ তেওঁলোকে বহুতখিনি ফেচ কৰে STGs are particularly vulnerable to the impact of climate change such as erratic weather patterns which can affect tea yields and quality চ' ইমানেই বেছি বৰষুণ হয় তাৰ ফলত কিছুমান নতুন পেষ্ট এটেক হৈছে ৰাইট আৰু আচলতে চব গছ গছনিৰ এটা তেওঁলোকৰ নিজস্ব কিছুমান circumstances লাগে বা কণ্ডিশ্যনছ লাগে য'ত তেওঁলোকে থ্ৰাইভ কৰে বাট এনেকুৱা এৰেটিক পেটাৰ্নছ হ'লে এই ধৰক বৰষুণ বহুত দিনলৈ নাই বা বৰষুণ দিছে যদি বহুত বেছিকৈ দিছে ৰাইট ৱাটাৰ লগিং হৈ পৰিছে চ' এইবিলাক কিছুমান অসুবিধা কঢ়িয়াই আনে ৰাইট চ' মষ্টলি আমি দেখিছোঁ এনভাইৰমেণ্টেল শ্বকছ দেখা পোৱা গৈছে য'ত আগতে হয়তো 2-3 বাৰ পৰ্যন্ত সেই কুঁহপাতসমূহ আমি প্লাক কৰিব পাৰিছিলোঁ আজিৰ দিনত ডিউ টু ছাচ ইৰেটিক ৱেডাৰ পেটাৰ্নছ হয়তো এবাৰহে পাৰিছে চ' তেনেকৈ আমি দেখিছোঁ যথেষ্টখিনি ইছ্যুজ কঢ়িয়াই আনিছে ৰাইট চ' এই ক্ষেত্ৰত কিছুমান মেজাৰ্ছৰ কথা কৈছে কোৱালিটি কমপ্লায়েন্স এণ্ড এঞ্চুৰেঞ্চ ভেৰি ইম্পৰ্টেণ্ট চাওক যেতিয়া কোৱালিটিসমূহ ভাল হৈ থাকিব তেতিয়াহে আমি এক্সপৰ্ট কৰিব পাৰিম এতিয়া দেখিছোঁ কিমানখিনি এনেকুৱা ইছ্যু আহিছে টাইৱানে আকৌ আমাৰ চাহখিনি ঘূৰাই পঠাইছে কিয় বিকজ আমি তেওঁলোকৰ যিখিনি কোৱালিটি ষ্টেণ্ডাৰ্ডছ সেইখিনিৰ লগত এলাইন কৰিব পৰা নাই ৰাইট মেক্সিমাম বিকজ এনেকুৱা ক্ষুদ্ৰ চাহ ব্যৱসায়ীসকলে বহুত বেছি পেষ্টিচাইডছ ইউজ কৰে সেইখিনি আমি অলৰেডি ডিছকাছ কৰিলোৱে চ' সেই ক্ষেত্ৰত আমি যদি মোবাইল টেষ্টিং লেবছ আনিব পাৰোঁ কেনেকুৱা হ'ব সেইখিনিতো বহুত ভাল হ'ব সেই ক্ষেত্ৰত আমাৰ অসম চৰকাৰে মোবাইল টেষ্টিং লেবছ লৈ আনিছে ৰাইট চ' ইয়াত কি কৰা হ'ব সেই গাড়ীখনতে গৈ যিখিনি জেগাই অন চাইট টেষ্টিং ছাৰ্ভিচ কৰিব চ' চবৰে হয়তো এখন গাঁৱত গ'ল সেইখন গাঁৱত গৈ যাৰ সেই চাহ বাগিচা আছে তেওঁলোকৰ তাত গৈ সেই চাহপাতখিনি তাতে টেষ্ট কৰিব পাৰিব চ' এইটো এটা খুব ভাল এটা ইনিচিয়েটিভ লোৱা হৈছে এইখিনি কাইণ্ডলি মনত ৰাখিব এনচাৰটো যথেষ্টখিনি এনহেঞ্চ হৈ পৰিব চ' যিহেতু ডেপ্লয় মোবাইল লেবছ টু প্ৰভাইড অন চাইট টেষ্টিং ছাৰ্ভিচ ফৰ গ্ৰীণ টি লিভছ এনশ্বৰিং টাইমলি এণ্ড একুৰেট কোৱালিটি চেকছ ঠিক আছে চ' এতিয়া কোৱালিটি চেকছৰ কাৰণে আমাৰ চিন্তাৰ ইমান প্ৰয়োজন নাই কাৰণ আমাৰ ওচৰত আছে এটা মোবাইল টেষ্টিং লেব অলৰাইট
দ্বিতীয়তে প্ৰাইচ ষ্টেবিলিটি ক্ষেত্ৰত যিহেতু মই ক'লোঁ কোনোবা এদিন 45 ৰুপিজ পাই আছে কোনোবা এদিন আকৌ 12 ৰুপিজ পাই আছে চ' ফ্লাকচুৱেশ্যনছ হৈ থাকে ৰাইট চ' সেই ক্ষেত্ৰত যদি আমি প্ৰাইচ ষ্টেবিলাইজেশ্যন মেকানিজমছ আনো তেতিয়াতো আৰু বেছি এনহেঞ্চ হ'ব যেনে ধৰক আজিৰ দিনত আমাৰ চৰকাৰে MSP দি আছে ধৰক কিছুমান অপেন প্ৰকিউৰমেণ্ট ক্ষেত্ৰত ৰাইচ হওক উইটছ হওক অৰ আদাৰ ছাচ ক্ৰপছ ৰাইট চ' তেওঁলোকে আগতে প্ৰি ডিটাৰমিন কৰি লয় যে আমি ফিক্স 50 ৰুপিজ পাৰ কেজি দিম চ' তেতিয়া কি হ'ব সেই কৃষকসকলৰ তেওঁলোকে এটা আশ্বাস পাব যে ঠিক আছে যদি ভাল মাৰ্কেট আমি নাপাওঁ চৰকাৰেতো এনেও ল'বই ৰাইট চ' তেওঁলোকৰ সেইখিনি প্ৰডাকশ্যন ছিকিয়ৰ হৈ থাকে চ' ঠিক তেনেধৰণে যদি প্ৰাইচ ষ্টেবিলাইজেশ্যন কৰিব পৰা যায় যেনে ধৰক চাহ বাগিচাৰ ক্ষেত্ৰত বা চাহপাতৰ ক্ষেত্ৰত যে এনেকুৱা পাতবিলাকত আমি 35 ৰুপিজ দিম যি হওক লাগিলে ৰাইট চ' সেইখিনি যেতিয়া নিৰ্ধাৰণ কৰি দিব চ' তেওঁলোকক সেইখিনি ছিকিয়ৰ কৰিব পৰা যাব চ' এনেকুৱা ধৰণৰ কথা আপোনালোকে ক'ব পাৰে খুব ভাল লাগিব এনচাৰটো তাৰপিছত কোঅপাৰেটিভ মডেলছ আনিব পৰা যায় চ' এনকাৰেজ ফৰ্মেশ্যন অফ কোঅপাৰেটিভছ এমং STG টু ইনক্ৰিজ দ্য বাৰ্গেনিং পাৱাৰ এণ্ড মাৰ্কেট এক্সেছ যিহেতু এজন ক্ষুদ্ৰ ব্যৱসায়ীৰ মাতটো আনহাৰ্ড হৈ যায় বাট এনেকুৱা যদি 100জন মানুহ গোট খাই যায় তেওঁলোকৰ মাতটো আনহাৰ্ড হ'ব জানো নহয় ৰাইট চ' সেইখিনি আমি হাৰ্নেছ কৰিব পাৰোঁ যেনেকৈ আমি ৱেষ্টত যদি চাওঁ গুজৰাটত যদি আমি চাওঁ আমুল কিমান ডাঙৰ এটা কোঅপাৰেটিভ ছ'চাইটি এণ্ড ডেট ইমান ভালকৈ থ্ৰাইভ কৰি আছে এক্সপৰ্ট কৰি আছে ঠিক তেনেধৰণে ইট ইজ ভেৰি এছেঞ্চিয়েল যে আজিৰ দিনত লাইক মাইণ্ডেড পিপলসকলৰ ক্ষুদ্ৰ চাহ ব্যৱসায়ী লোকসকলক একত্ৰিত কৰি এটা কোঅপাৰেটিভ ফৰ্ম কৰিব লাগে ৰাইট চ' এয়া দেখিছে সেই মোবাইল টেষ্টিং লেবটো ভেৰি ইম্পৰ্টেণ্ট চ' এইখিনি কথা আপোনালোকে নেক্সট এক্সামত সুধিলে ডেফিনেটলি ক'ব পাৰিব চ' লগতে ক্লাইমেট ৰিজিলিয়েঞ্চ ক্ষেত্ৰত স্মাৰ্ট এগ্ৰিকালচাৰ প্ৰেক্টিছ আনিব পৰা যায় চ' প্ৰমোট প্ৰেক্টিছ ডেট এনহেন্স ৰিজিলিয়েঞ্চ টু ক্লাইমেট চেঞ্জ ছাচ এজ ৱাটাৰ কনজাৰ্ভেশ্যন টেকনিক্স শ্বেড ট্ৰী প্লান্টিং এণ্ড ছইল হেল্থ মেনেজমেণ্ট চ' কেতিয়াবা বহুত বেছি ৰ'দ ইত্যাদি হৈ গৈছে হয়নে চ' হিট ৱেভ পৰ্যন্ত হৈ গৈছে তাৰ ফলতো গোটেই পাতবিলাক শুকাই যোৱা নিচিনা হৈছে তাত যদি তেওঁলোকে দেখিবই চাগে এনেকৈ বাগান থাকে বাগানৰ মাজত ধুনীয়াকৈ গছ গছনি লগাই দিয়া হয় তাৰপৰা শ্বেড পৰি থাকে ৰাইট আৰু তাত কেতিয়াবা এনেকুৱা য়েল্ল' কালাৰ ষ্টিকি কিছুমান প্লেটছ লগাই দিয়ে যাতে পেষ্ট ইত্যাদি আহিলে তাতে এট্ৰেক্ট হৈ লাগি থাকক হয়নে চ' এনেকুৱা কিছুমান ইনিচিয়েটিভছ ল'ব পৰা যায় লগতে ছইল হেল্থটো চাব পৰা যায় আৰ্লি ৱাৰ্ণিং ছিষ্টেমক ডিপ্লয় কৰিব পৰা যায় আগতীয়াকৈ যদি আমি গম পাওঁ যে খুব বেছি ৰ'দ হ'ব বা খুব বেছি বৰষুণ হ'ব চ' তেতিয়া অলৰেডি ড্ৰেইনেজ ছিষ্টেমটো আমি চাফা কৰি দিব পাৰোঁ যাতে ৱাটাৰ লগিং নহওক বা এনেকুৱা ধৰণৰ আৰু কেপাচিটি বিল্ডিং কৰিব পৰা যায় যাতে আমি আমাৰ ক্ষুদ্ৰ চাহ ব্যৱসায়ী লোকসকলক আমি কেপাচিটি বিল্ডিং প্ৰগ্ৰেমত ইণ্টিগ্ৰেট কৰোঁ নতুন কি এগ্ৰিকালচাৰ প্ৰেক্টিচেছ আছে কেনেকৈ আমি কৰিলে আৰু বেছি ইল্ডসমূহ পাম সেই গোটেইখিনি তেওঁলোকক ট্ৰেইনিং দিয়াব পৰা যায় আৰু লগতে এক্সটেনশ্যন ছাৰ্ভিচৰ ক্ষেত্ৰত যে অকল সেইটোৱেই নহয় মাৰ্কেটিঙৰ ক্ষেত্ৰতে হওক বা পেকেজিঙৰ ক্ষেত্ৰতে হওক তেওঁলোকক আমি আৰু বেছি সবল কৰি তুলিব পাৰোঁ ৰাইট চ' বেছ অন দিছ টপিক এটা মেইনছ পাৰ্চপেক্টিভ প্ৰশ্ন আগবঢ়োৱা হৈছে কাইলৈ কুৱেশ্যনটো এটেম্প কৰিব মুভিং ফৰৱাৰ্ড আমাৰ নেক্সট টপিকটো লোৱা হৈছে দ্য হিন্দুৰ পৰা ক্লাইমেট ৰিজিলিয়েণ্ট ফাৰ্মিং ইন ইণ্ডিয়া ভেৰি ইম্পৰ্টেণ্ট টপিক কাৰণ আমি দেখিছোঁ আজিকালি খুব বেছি ক্লাইমেট চেঞ্জ হৈ আছে আৰু তাৰ বহুত বেছি ভুক্তভোগী আমাৰ এগ্ৰিকালচাৰ ফিল্ডে পাই আছে চ' কাৰেণ্ট কণ্টেক্সটো হৈছে দ্য মিনিষ্ট্ৰী অফ এগ্ৰিকালচাৰ এণ্ড ফাৰ্মাৰ্ছ ৱেলফেয়াৰ plans unveil a framework to promote climate resilient agriculture located in climatically vulnerable districts in India. Alright, so এটা আমি বুজিম So, about climate resilient farming in India, climate change poses significant challenges to agriculture worldwide by affecting food production, crop yield, and overall agriculture sustainability. So, global warming hoise, khub besi gorom hoise, erratic rainfall hoise, extreme weather hoise. Tar folot ki hoise, ei agriculture yield homu komi ahise, mati gunagunu komi ahise, right? So, in India, where agriculture is a crucial sector supporting millions of livelihood, building resilient against climate variability is essential. So, এখন country ওচৰত no doubt বহুত advanced technology থাকিব পাৰে, right? Weapons থাকিব পাৰে, aircraft হওক বা গোটেই military tactics খুব বেছি improve হ'ব পাৰে. But যদি সেই countryখনৰ চিটিজেন্সবিলাকক পপুলেশ্যনক যদি আমি ফিডেই কৰিব নোৱাৰোঁ তেতিয়া কি হ'ব ৰাইট ডাঙৰ কথা এটা আহি পৰে চ' অন্নমুঠিটো আটাইতকৈ বেছি ইম্পৰ্টেঞ্চ হয় ৰাইট ন' ডাউট হাউ ফাৰ উই গো আমি মাৰ্চতে যাওক বা য'তে যাওক বাট বৰ্তমান এই পপুলেশ্যনটো আমি ফিড কৰিব লাগিব তাৰ কাৰণে ইট ইজ ভেৰি এছেঞ্চিয়েল আমি এগ্ৰিকালচাৰ ডমেইনত এতিয়া পাই ভালকৈ ৰিজিলিয়েণ্ট বনাওঁ যাতে আমাৰ ফিউচাৰ পপুলেশ্যন হওক বা যি হওক আহিবলগীয়া
জেনেৰেশ্যনৰ কাৰণেও আমি এইখিনি সিকিউৰ কৰি ৰাখিব পাৰোঁ ৰাইট So impact of climate change on agriculture যদি চাওঁ আৰু ইয়াৰ পৰা আমি যথেষ্টখিনি ভাল ডাটা পাম so decline in crop yield so climate change particularly increasing temperature and erratic rainfall has led to decline in the yield of major crops যেনে ধৰক wheat yield would decline to 6 by 23% by 2050 right so ইমান বেছি rising temperature হৈ পৰিছে আজিকালি তো 50% 50 ডিগ্ৰী পৰ্যন্ত গুচি গৈছে কোনবা অঞ্চল বিলাকত right so তাৰ ফলত কি হৈছে যিখিনি wheat yield আছিল ঘেহু তাৰ আসলে yield to 6 to 23% পৰ্যন্ত হয়তো কমি যাব পাৰে by the year 2050 very important so যিমানখিনি নৰ্থ ওয়েষ্ট বা নৰ্দাৰ্ণ কান্ট্ৰিজ নৰ্দাৰ্ণ ষ্টেটছ অফ ইণ্ডিয়া হওক তেওঁলোকে ম্যাক্সিমাম ঘেহু ওপৰতে নিৰ্ভৰশীল ৰাইট তেওঁলোকৰ দায়িত্ব হেতুৰ লগতে ৰিলেটেড সো যদি এইখিনি কমি যায় সো এটা ডাঙৰ ইস্যু আহি পৰিব লগতে ৰাইস ইল্ডৰ কথা যদি কওঁ so by the year 2039 around 4 to 10% decrease hobo কিয় because changing precipitation patterns and heat stress আৰু যদি বিশেষকৈ অসমৰ কথা কওঁ আমি বিশেষকৈ মনসুন ৰেইনৰ ওপৰত খুব বেছি নিৰ্ভৰশীল হৈ থাকো বাট এনেকুৱা চেঞ্জিং প্যাটাৰ্নছৰ কাৰণে আমাৰ প্ৰডাকচনৰ যথেষ্টখিনি হ্যাম্পাৰ হৈছে ৰাইট আৰু এটা ভাল ডাটা বা গম পালো সে ইকোনমিক সাৰ্ভে অফ ইন্ডিয়া 2017 and 18 এ কি কৈছে ক্লাইমেট চেঞ্জ কুড ৰিডিউস এনুৱেল এগ্ৰিকালচাৰ ইনকামস by 15 to 18% on average and up to 20 to 25% on unirrigated areas দেখিছে আৰু ইনক্ৰিজ ইনসিডেন্স দেখা পোৱা গৈছে অফ পেষ্ট এণ্ড ডিজিজেস জাস্ট অলপ আগতে পাতিছো যে গৰম যেতিয়া বেছি হয় এনেকুৱা ট্ৰপিক্যাল ৰিজন বিলাকতে কিয় বেছি পেষ্ট আছে বিকজ এই অঞ্চলটো বেছি গৰম আৰু এনেকুৱা গৰম প্লাস বৰষুণ দি থাকিলে কি হ'ব নতুন ধৰণৰ পেষ্ট আৰু ডিজিজেস সমূহ আহিব সো হেখিনি যেতিয়া আমাৰ ক্ৰপছ বিলাকৰ এটেক কৰিব সো আল্টিমেটলি আমাৰ ইল্ডত বহুতখিনি প্ৰভাৱ পৰিব ৰাইট সো মেজত আমি দেখিছো আৰ্মি ওয়াৰ্মটো খুব বেছি লাগিছে ৰাইট তাৰ লগতে যিখিনি ঘেহুৱে এটা ডিজিজ ফেস কৰিছে দ্যাট ইজ ৰাষ্ট ৰাইট সো এই ঘেহুৱে এই ৰাষ্ট নিচিনা ডিজিজ সমূহ পাইছে আৰ্মি ওয়াৰ্ম কোনে পাইছে মেজে পাই আছে এনে মেনশন কৰি দিব পাৰে লগতে ওয়াটাৰ স্ট্ৰেছ হৈ আছে সো approximately 16% of Indian agriculture is rain fed and highly vulnerable to the fluctuations of the monsoon rain right so increased variability in water availability is projected to reduce irrigated areas by 20 to 50% by 2050 so আমাৰ irrigated area এটা কমি আহিব to 20 to 25% by the year 2050 so ফালৰ পৰা আসলতে আমাক এটেক কৰা হ'ব তাৰপিছত ইকোনমিক ইম্প্যাক্ট যদি আমি চাওঁ এখিনি বহুত ইম্পৰ্টেন্ট ডাটা so agriculture contributes about 15% to India's GDP আজিৰ দিনত ভাৰতৰ GDP প্ৰায় 15% contribution কৰপৰা আহি আছে agriculture পৰা আহি আছে লগতে agriculture nearly 50% of the workforce অক deploy কৰি আছে so যেতিয়া climate change হ'ব directly এই আসলে workforce টোক আসলে attack কৰা হ'ব so এটা data মতে that is given by World Bank climate change could push an additional 12 million Indians into poverty by 2030 due to its impact on agriculture. As is suppose kunba he kisman crop bilakor opor bhitti kori telokor livelihood to kori ase right but enoka climate change of folot jodi hekhini crop khunu pai ko ilde nohoy ko koriboi no hekhini to ei khai jabo ita melek ki koribo teloke so telokor jikhini sustenance level choli asle borial to dunia ke pu palon kori asle telokor to asle doinondin dibonor ba livelihood opportunities khini herai dia nisna hobo right so additional 12 million Indians akko poverty le theli dia hobo by the year 2030 kiman dangor eta statement hoy so ekhini handy koi rakhibo logote soil degradation hoy ase right so soil erosion rates in India and among highest in the world with nearly 5 billion tons of soil being eroded annually aru bikhekoi amar ohomot khub besi amar mati khini erode hoy ase right so majuli khini saw kiman shrink hoy goise kyo hoy ase because flood ityadi hoy ase khub besi borokhon hoy ase plus kismane bahut besi pesticides hok ba fertilizer use kore tenekeu mati gunagun naikia hoy goise so it is very essential je ami mati to bhalke সংৰক্ষণ কৰি ৰাখিব পাৰো সো এনেকে সেভ সয়েল কিসমান campaign উলোৱা হৈছে দেখিছে so salinity affects about 6.73 million hectares of land reducing its productivity all right
So here সূত্ৰে National Initiative on Climate Resilient Agriculture আনা হৈছে এইখিনি মনত থৈ দিব আমি মেজাৰ্ছত ক'ব পাৰিম so it aims to enhance the resilience of Indian agriculture to climate change and vulnerability ইয়াত যদি আমি চাওঁ targeted village so government plans to select 50,000 villages from 310 districts that have already been identified as a climatically vulnerable so ইয়াপা আমি এটা ডাটাও পালো যে ভাৰতত প্ৰায় 50,000 village আৰু 310খন district they are identified as climatically vulnerable so these districts spans 27 states with Uttar Pradesh having the highest number of districts that is 48 followed by the Rajasthan all right ইয়াৰ যদি ফ্ৰেমৱৰ্কটো চাওঁ আমি গম পাম promoting resilient crop varieties very important so ইয়াৰ অন্তৰ্গতত কি আছে it aims to focus on promoting climate resilient crop varieties যেনে ধৰক খুব বেছি drought হলো তাতে thrive কৰিব পাৰিব বেছি বৰষুণ দিলেও তাতে আসলে thrive কৰিব পাৰিব এনেকৈ আসলে crop এটা আমাক লাগিব so এই সূত্ৰে Indian Council of Agriculture Research that is ICAR has developed over 2000 such varieties very important চাওক এনেকৈ যেতিয়া আপোনাৰ এনসাৰটো দিব কথাখিনি তাত সাবস্টেনশিয়েট কৰিব যে ICAR এ ইতিমধ্যে 2000 ৰো অধিক ভেৰাইটিজ অফ ক্লাইমেট ৰেজিলিয়েন্ট ক্ৰপ ভেৰাইটিজ উলিয়াবলৈ সক্ষম হৈছে জাস্ট ইমাজিন কিমান বেছি আসলে এনসাৰটো উন্নত হৈ পৰিব ৰাইট সো which include both abiotic stress tolerant and biotic stress tolerant varieties right লগতে water conservation ক্ষেত্ৰত encouraging crops that are less water intensive and implementing water conservation practice in the respective areas so এই ক্ষেত্ৰত 2023 চনটো বাছি উলোৱা হৈছিল যে international year for millets right so আমাৰ অসমো যথেষ্টখিনি ইনিশিয়েটিভ আনিছিলে কি ইনিশিয়েটিভ আনিছিলে আমাৰ কমেন্ট সেকশনত জনাওকচোন so যাতে যেহেতু মিলেটত বহুত বেছি পানী না লাগে ৰাইট আৰু যদি এসিডিক বা salinity আছে তাতো সেমি এৰিড যদি সয়েল আছে তাতো তেওঁলোকে থ্ৰাইভ কৰে ৰাইট সো এইখিনি কৰা হৈছিল মনিটৰিং ফাৰ্টিলাইজাৰ ইনপুটস এনশুৰিং এফিশিয়েন্ট ইউজ অফ ফাৰ্টিলাইজাৰ টু মিনিমাইজ এনভাইৰনমেন্টাল ইম্প্যাক্ট আৰু যদি চাও ডিউৰেচন এণ্ড ফান্ডিংৰ ক্ষেত্ৰত The program is expected to run for 5 years with funding primarily coming from the convergence with existing scheme all right so ekhini ami gom palo so logote conclusion and way forward dia hoise achieving sustainable agriculture and food system requires integrated approach that addresses climate change challenges climate smart practice including millets and other coarse grain can help withstand climate variability very important ei boso hoyto milletor kothao khuri dibo pare directly right so by promoting resilient crop varieties conserving water and adopting smart practices we can mitigate the impact of climate change on our farms and adopting sustainable techniques improving soil health and promoting resilient crops we can build a more resilient and productive agriculture sector so enokwa dhona conclusion black jikhini essence yat kwa hoise ekhini okon monot thoi dibo pare আপোনাৰ মেইনস এক্সামত এনেকুৱা কনক্লুজন বা ওয়ে ফৰৱাৰ্ড দিবলে বহুতখিনি সহায় কৰিব অলৰাইট এটা এই টপিকটোৰ ওপৰত ভিত্তি কৰি এটা মেইনস পার্সপেক্টিভ প্ৰশ্ন আগবঢ়া হৈছে ক্লাইমেট চেঞ্জ পজেস আ সিগনিফিকেন্ট থ্ৰেট টু এগ্ৰিকালচাৰ প্ৰডাক্টিভিটি and food security in India. Discuss the various ways in which climate change impact Indian agriculture and suggest adaptive strategies that can be implemented to mitigate this impact. Very important enoka hoyto directly proshno hori dibo pare so eto 15 marks of question hoy within 250 words apnake practice koi sabo pare so ekhini asile aji important topics homo jikhini ami discuss korilu ইতিয়াৰ পৰা আপোনালোকে আমাৰ ভিডিঅ'ছবোৰৰ PDF সমূহ লাভ কৰিব পাৰিব আমাৰ কেৰিয়াৰ ক্লাছৰ WhatsApp চেনেলটোত গৈ আৰু WhatsApp চেনেলটোৰ লগত জড়িত হ'বলৈ এই ভিডিঅ'টোৰ তলত যেটো ডেসক্ৰিপচন বক্স আছে তাতে এটা লিংক প্ৰভাইড কৰা হৈছে সেই লিংকটোত ক্লিক কৰিলে আমাৰ লগত আপোনালোক জড়িত হ'ব পাৰিব আৰু তাতে এক্সাম ৰিলেটেড বিভিন্ন ধৰণৰ PDFs সমূহ এভেইল কৰিব পাৰিব ঠিক আছে All right. So এখিনি আসলে আজি আমাৰ টপিক সমূহ I hope it is beneficial আৰু আপোনালোকৰ যদি কিবা ফিডব্যাক বা কিবা ডাউট থাকে আমাৰ কমেন্ট সেকশনত দিবলে নাপাহৰিব Till then bye bye